মাঝামাঝি বৰষুণৰ ফলত এতিয়া ভূমিস্খলনটো, সেই ভূমিস্খলন হোৱা মই গম পাই তেখেতৰ ওচৰত আহিলোঁ। দেখিলোঁ যে এইখিনি অলপ ভূমিস্খলন হৈছে, তেখেতৰ ঘৰৰ কিবা অলপ ক্ষতিও হোৱা বুলি তেওঁ কৈছে। সেইটো সেই কথা জানি মই চৰকাৰৰ পৰা হেৰি আছিল, কৃপাল আছিল, তেখেতক দিছোঁ আকৌ জাননীখন লগে লগে তেখেতক দিছোঁ যে এইখিনি জেগাৰ পৰা যাতে এনেস্থলত যদি ভয়ানক অৱস্থা হৈ থাকে তেতিয়াহ'লে তেওঁ লাগে সুবিধা অনুযায়ী তেখেতে যাতে তেখেতৰ সা সম্পত্তি বচাবৰ কাৰণে তেখেতে যাতে অকণমান আঁতৰি থকাটো তেখেতক জাননী হিচাপে মই তেখেতক হেৰিখন দি দিলোঁ, জাননীখন দি দিলোঁ। হয় হয়, জাননী চৰকাৰৰ জাননী আছিল, সেই জাননীখন লগে লগে তেখেতক প্ৰেৰণ কৰি দিলোঁ। তেখেতৰ ক্ষয়ক্ষতিটো এতিয়ালৈ ভিতৰত থকা বুলি কৈছে, এতিয়ালৈ গম পোৱা নাই। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।